হাই হেল্ল' নমস্কাৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম চাই থাকক আজিৰ ভিডিঅ'টো আজি বেচিন কানেকশ্যন দুটা কৰিম কনচিল হ'ব বেচিনটো দেখাই দি আছোঁ আপোনালোকক ৰ'ব এইটো এটা বেচিন সিংকৰ বেচিন হয় ইয়াতে ফুটা এটা হ'ব মানে বাহিৰ ফালে কনচিল হ'ব এইটো বেক সাইডে কনচিল হ'ব কনচিলখিনি বেক সাইডে হ'ব গতিকে কনচিল কৰি আছোঁ আপোনালোকক দেখাই আছোঁ আৰু আউটলেটো হ'ব এইফালে ভিতৰি হ'ব আউটলেট ইয়াতে আমাৰ আণ্ডাৰগ্ৰাউণ্ড কামখিনি হৈ গৈছে ভঙা চিঙা হৈ গৈছে গোটেইখিনি এতিয়া আপোনালোকক ভঙা চিঙা হোৱাৰ পিছত দেখাই আছোঁ পাইপ কেইটামান এনেই লগাই থৈছোঁ থৈ দেখাই আছোঁ এইখিনি কটা হৈ গ'ল কটা হোৱাৰ পিছত এইখিনি আপোনাৰ পাইপ এইটো এনেই সোমাই থৈ দিছোঁ ইফালে এইটো তলে যাব পানী অহাটো তলে আহিব আৰু অহাটো সেই হালধীয়া পাইপটো আৰু যোৱাটো বগা পাইপটো এনেকৈ তলে যাব তলে এনেকৈ গৈ আৰু এটা কানেকশ্যন হ'ব এইটো বেচিনত এইটো কটা হৈ গ'ল কনচিল এইটো এনেকৈ গৈ ইফালে বাহিৰত ওলাব বাকীখিনি কানেকশ্যন কৰোঁতে দেখাই আছোঁ
আজিলৈ ইমানেই আছিলে, যিমান পাৰিছোঁ সিমান দেখাইছোঁ। আন এটা ভিডিঅ'লৈ আকৌ লগ পাম। জয় হওক।